যদিহে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো সাবস্ক্রাইব কৰা নাই তেনেহলে চেনেলটো সাবস্ক্রাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি ল'বা তেতিয়া মই দিয়া ভিডিঅ'ৰ নটিফিকেশ্যন তোমালোকে পোন প্ৰথমে পাব মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আজিৰ এই ভিডিঅ'টিত অসম জাতীয় বিদ্যালয়ৰ চতুৰ্থ শ্ৰেণীৰ অসমীয়াৰ প্ৰশ্ন কাকত এখন আমি আলোচনা কৰিম ভিডিঅ'টি এইলৈকে চাই থাকিবা তোমালোকৰ সময় দিছিলে 2 ঘণ্টা আৰু মুঠ নম্বৰ আছিলে 50 এক নম্বৰ প্ৰশ্নটোত দিছিল যে কবিজনৰ নাম উল্লেখ কৰি তলত দিয়া যিকোনো এটি কবিতাৰ প্ৰথম 8 শাৰী মুখস্থ লিখা মানে কি কৈছে 2টা কবিতাৰ দিয়া আছে সেই যিকোনো এটা কবিতাৰ প্ৰথম 8 শাৰী তোমালোকক মুখস্থ লিখিবলৈ গৈছে আৰু সেই কবিতাটোৰ যিজন কবি সেই কবিজনৰ নাম তোমালোকক লিখিবলৈ গৈছে ইয়াত দিছিলে ক নম্বৰত আমাৰ গাঁও খ নম্বৰত দিছিলে পোহৰ পখিলা নেক্সট চোৱা 2 নম্বৰ প্ৰশ্ন উত্তৰ লিখা ক নম্বৰ পুখুৰীত কি থাকে প্ৰত্যেকটোতে 1 নম্বৰকৈ আছিলে প্ৰথম প্ৰশ্নটো সুধিছিল যে পুখুৰীত কি থাকে নেক্সট চোৱা খ নম্বৰ ৰজাই ৰামধনক কি ধুবলৈ দিছিল তাৰপিছৰ প্ৰশ্নটো চোৱা ক নম্বৰ অৰুণোদয় কাকতখন কিমান চনত প্ৰকাশ পাইছিল ইমান চনত অৰুণোদয় কাকতখন প্ৰকাশ পাইছিল সুধিছে নেক্সট কুৱেশ্যন ঘ নম্বৰ জানবীহঁতে হাতী দুটাক কি খাবলৈ দিছিল ঘ নম্বৰ পখিলা যাক কাৰ দেশৰ এইকেইটা কুৱেশ্যন দিছিলে প্ৰতিটোতে 1 নম্বৰকৈ আছিল এতিয়া 3 নম্বৰ প্ৰশ্নকেইটা চোৱা 3 নম্বৰ প্ৰশ্নত কি দিছে চমু উত্তৰ লিখা প্ৰত্যেকটোতে 2 নম্বৰকৈ দিছিলে 8 নম্বৰ আছিল 4টা প্ৰশ্ন দুটা 8 নম্বৰ ক নম্বৰ ৰজাই ভীমবৰক ৰাজ্যৰ পৰা কিয় বাহিৰ কৰি দিছিল খ নম্বৰ প্ৰশ্ন আনন্দৰাম ঢেকিয়াল ফুকনে লিখা যিকোনো দুখন গ্ৰন্থৰ নাম উল্লেখ কৰা আনন্দৰাম ঢেকিয়াল ফুকনে লিখা যিকোনো দুখন গ্ৰন্থৰ নাম লিখিবলৈ গৈছে ক নম্বৰ চোৰাং চিকাৰীয়ে কি কৰে চোৰাং চিকাৰীয়ে কি কৰে সুধিছে নেক্সট খ নম্বৰ কি কাৰণে ফুলৰ পুৰণি পাহি সৰিছে বুলি কবিয়ে কৈছে এইকেইটা কুৱেশ্যন আহিছিলে মই উত্তৰখিনি তোমালোকক কৈ দিবলৈ চেষ্টা কৰিম চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে ডেছক্ৰিপশ্যন তোমালোকে চেক কৰিবলৈ নাপাহৰিবা কিহৰ কাৰণে কাৰণ চেনেলটো ছাবস্ক্ৰাইব কৰিলে তোমালোকে ভিডিঅ'টো আপলোড কৰিলে নটিফিকেশ্যন পাই যাবা আৰু ডেছক্ৰিপশ্যনত তোমালোকে প্ৰশ্ন কাকতখনৰ লগতে বেলেগ বেলেগ ভিডিঅ'সমূহৰ লিংকো পাবা 4 নম্বৰত দিছিল শব্দ অৰ্থ লিখিবলৈ প্ৰত্যেকটোতে 1 নম্বৰকৈ দিছিল টোটেল 5 নম্বৰ ইয়াত দিছিলে চানেকী ব্যৱস্থা জয়াল দৈনন্দিন আৰু অনুস্বৰ এই শব্দকেইটাৰ অৰ্থ তোমালোকক লিখিবলৈ কৈছিলে 5 নম্বৰ কোনে কৈছিল কাক কৈছিল লিখা 2টা বাক্য দিছে সেই বাক্য দুটা কোনে কৈছিলে কাক কৈছিলে লিখিবলৈ কৈছে ক নম্বৰ তোমাৰনো মনত কিহৰ দুখ এই বাক্যটো কোনে কৈছিল আৰু কাক কৈছিল খ নম্বৰ এই হ'লেই আৰু অলপ বাকী এই বাক্যশাৰী কোনে কাক কৈছিল সুধিছে 6 নম্বৰ বাক্য ৰচনা কৰিবলৈ দিছিল হেৰ ফেৰ সহযোগ পাছে পাছে 7 নম্বৰ দিছিল সমাৰ্থক শব্দ লিখিবলৈ ইয়াত দিছিলে হাবি নিৰ্জু ইচ্ছা আৰু পুৰণি এই শব্দকেইটাৰ সমাৰ্থক শব্দ লিখিবলৈ সমাৰ্থক শব্দ বা একে অৰ্থ বুজা শব্দ একেই হয় নেক্সট 8 নম্বৰ বিপৰীত শব্দ লিখা যেনে ওখ ওখৰ ৰিপৰ্ট কি হ'ব চাপৰ ডাঙৰ ৰিপৰ্ট কি হ'ব সৰু সুবিধাৰ ৰিপৰ্ট কি হ'ব অসুবিধা তপতৰ কি হ'ব ঠাণ্ডা লিখিব পৰা ঠিক আছে নেক্সট 9 নম্বৰ সূত্ৰ লিখি উদাহৰণ দিবলৈ দিছিল বিশেষ্য পদ আৰু স্বৰবৰ্ণ সূত্ৰ লিখা নাম বুজা পদকে বিশেষ্য পদ বোলে বিশেষ্য পদৰ উদাহৰণ দিব পৰা হৰি মধু গুৱাহাটী শিৱসাগৰ শিৱসাগৰ এইবিলাক হৈছে বিশেষ্য পদ ঠিক আছে নেক্সট 10 নম্বৰত দিছিল এটা শব্দত প্ৰকাশ কৰিবলৈ ইয়াত দিছিলে ক নম্বৰ বিহুৰ আগদিনা বিহুৰ আগদিনা কি বুলি কোৱা হয় উৰুকা চুলি কটা মানুহক কি বুলি কয় নাপিত যি বিদেশৰ পৰা আহে কি হ'ব বিদেশী যি পানীত থাকে কি হ'ব জলচৰ এনেদৰে লিখিব পৰা নেক্সট 11 নম্বৰত দিছিলে আমাক ভাৱ বহলাই লিখিবলৈ ৰাইজে নখ জোকাৰিলে নৈ বয় এইটো আমাক ভাৱ বহলাই লিখিবলৈ দিছে ইয়াত দিছিল 3 নম্বৰ 12 নম্বৰত দিছিল গৰুৰ বিষয়ে পাছতাকৈ বাক্য লিখা গৰু এনেদৰে লিখে আমাৰ গৰু এবিধ পোহনীয়া যন্ত্ৰ গৰুৰ চেং ঠাৰিখন গৰুৰ আমাক গাখীৰ দিয়ে এনেদৰে তোমালোকে 5টা বাক্য লিখিবলৈ
কৈছে ইয়াত 5 নম্বৰ দিছে তো এইখিনি আছিল আজিৰ এই ভিডিঅ'টি যদি হে উত্তৰখিনি কৰি দিবলৈ কমেন্ট কৰি জনাবলৈ নাপাহৰিবা উত্তৰখিনিৰ লিংকটো তোমালোকে ডেসক্ৰিপচনত পাই যাবা তাত ক্লিক কৰি তোমালোকে চাবা